মায়ে দেউতাৰ কথা কি কৈছিলে মানে হাঁহিমুখী আছিলে নে খঙাল আছিলে নে কেনেকুৱা আছিলে বুলি কৈছিলে আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাম অসমৰ বেটি ভাল খবৰ কঢ়িয়াই অনা ঢকুৱাখানাৰ প্ৰতিভাৱান যুৱ লেখিকা প্ৰিয়মজী জ্যোৎস্নাৰ বিষয়ে এটি চমু ভিডিঅ' ভিডিঅ'টোৰ আৰম্ভণিতে আমি আপোনালোকক প্ৰিয়মজী জ্যোৎস্নাৰ বিষয়ে দুষাৰমান জনাই ল'ব বিচাৰিছোঁ প্ৰিয়মজী জ্যোৎস্না কটন বিশ্ববিদ্যালয়ৰ বুৰঞ্জী বিভাগৰ পঞ্চম ষাণ্মাসিকৰ ছাত্ৰী তেখেত ঢকুৱাখানাৰ নিবাসী অধ্যাপক দুলাল চমুৱা আৰু লেখিকা শিক্ষয়িত্ৰী জ্যোৎস্না বৰুৱাৰ কন্যা আপোনালোকক জনাব বিচাৰিছোঁ যে নেশ্যনেল বুক ট্ৰাষ্ট আৰু প্ৰধানমন্ত্ৰী হয় ভাৰত চৰকাৰে আয়োজন কৰা অল ইণ্ডিয়া কণ্টেষ্ট অফ পি এম য়ুৱা মেণ্টৰশ্বিপ স্কীমত দেশৰ 75 যুৱ লেখকৰ 30 বছৰ অনুৰ্ধৰ ভিতৰত স্থান লাভ কৰিছে ঢকুৱাখানাৰ প্ৰিয়মজী জ্যোৎস্নাই প্ৰিয়মজী জ্যোৎস্নাই ব্যক্তিগত সাক্ষাৎকাৰ আৰু 5000 শব্দৰ পাণ্ডুলিপিৰ জৰিয়তে দেশৰ 75 যুৱ লেখকৰ ভিতৰত স্থান লাভ কৰিবলৈ সক্ষম হৈছে এই 75 যুৱ লেখকক 1 বিশেষ লেখকৰ তত্বাৱধানত কিতাপ লিখিবলৈ দিয়া হ'ব আৰু লিখাৰ সময়খিনিত মাহে 50,000 টকাকে ছমাহ হ'লৈ মুঠ 3,00,000 টকাৰ বৃত্তিও প্ৰদান কৰা হ'ব আৰু কিতাপবোৰ বিভিন্ন ভাষাত পিছলৈ অনুবাদো কৰা হ'ব প্ৰিয়মজী জ্যোৎস্নাৰ কিতাপ লিখাৰ মূল টপিকটোৱে হৈছে মুক্তিযুঁজাৰু তথা স্বাধীনতা সংগ্ৰামী চন্দ্ৰশেখৰ দাস আৰু নাৰী জাগৰণৰ অগ্ৰণী মহিলা অকণবালা দাস প্ৰকল্পটো হাতত লওঁতে মই গম পালোঁ যে চন্দ্ৰশেখৰ দাসৰ তৃতীয়জন পুত্ৰ ললিত বৰুৱা ককা ঢেকিয়াজুলি দাসে আৰু তেওঁৰ বিষয়ে জানিবলৈ মই তেওঁৰ ওচৰলৈ এবাৰ আহিম বুলি ভাবিলোঁ লগতে তেওঁৰ মাক দেউতা আৰু মা দেউতাই তেওঁলোকৰ জীৱনত কেনেধৰণে প্ৰভাৱ পেলাইছিলে বা মা দেউতাকক তেওঁ কেনেধৰণে দেখিছে সেই বিষয়ে জানিবলৈ মই তেওঁৰ ওচৰত আহিলোঁ বিভিন্ন ধৰণৰ তথ্যও লাভ কৰিছোঁ লগতে বিভিন্ন ধৰণৰ চিঠিও মই উদ্ধাৰ কৰিছোঁ আৰু আগতে চন্দ্ৰশেখৰ দাস ঢকুৱাখানাৰ প্ৰথমজন সাংবাদিক বুলি কোৱা হয় বিভিন্ন মই বাতৰি কাকতৰ টুকুৰাও পাইছোঁ সেই সময়তে এনেকুৱা এজন দুৰ্গম অঞ্চলত বাস কৰা মানুহে ইমান গুৰুত্বপূৰ্ণ কাম কিছুমান হাতত লৈছে ভাবি আচৰিত লাগে কিন্তু মই এই সকলো তথ্য উৎস ব্যৱহাৰ কৰি এখন পূৰ্ণাংগ কিতাপ ৰূপত প্ৰস্তুত কৰিবলৈ মই চেষ্টা কৰিম কৈছিলে মায়ে কৈছিলে কি কৈছিলে দেউতাই কয় যে অসমীয়া ভাষাটো স্বাধীন মই আচলতে পঞ্চম ষষ্ঠমান শ্ৰেণীৰ পৰা কবিতা লিখিছিলোঁ আমাৰ অসম কাকতত তেতিয়া হোমেন বৰগোহাঁইৰ ককাও আছিলে আৰু তেওঁ কবিতা পঢ়ি খুব ভাল পাইছিলে আৰু কৈছিলে ডাঙৰ হ'লে মই আৰু লিখিব পাৰিম তাৰপিছত নৱম শ্ৰেণীত থাকোঁতে এটা অসম ভিত্তিক প্ৰতিযোগিতা হৈছিলে গ্ৰন্থ সমালোচনা প্ৰতিযোগিতা তেতিয়া তাৰ গ্ৰন্থখন আছিলে হাউদৰ পুতেকে নাও মিলি যায় হোমেন বৰগোহাঁই আৰু সেইখন মই লিখি পেলাই নৱম শ্ৰেণীত অসমৰ ভিতৰত দ্বিতীয় স্থান অধিকাৰ কৰিছিলোঁ জাতীয় বিদ্যালয়ত নুনমাটিয়ে পাতিছিলে গুৱাহাটী তাৰপিছত বৰগোহাঁই ককাই মোক বোলে ফোন কৰিলে ফোন কৰি তেওঁ মোক লেখাটো খুজিলে আৰু লেখাটো প্ৰথম মোৰ লেখা আমাৰ অসমত মই নৱম শ্ৰেণীত থাকোঁতে প্ৰকাশ হৈছিলে বৰগোহাঁই ককাই কৰিছিলে তাৰপিছত মই বিভিন্ন কাকতত লিখিবলৈ আৰম্ভ কৰিলোঁ নিয়মীয়া বাৰ্তা জনমভূমি অগ্ৰদূতত মই লিখিবলৈ আৰম্ভ কৰিলোঁ তাৰপিছত হাতৰীয়াৰ গৰিয়সীত মই লিখি আছোঁ লগতে মই বিভিন্ন অসম ভিত্তিক প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছোঁ এটা মই প্ৰথম স্থান দ্বিতীয় স্থান অধিকাৰ কৰিছোঁ আটাইতকৈ গুৰুত্বপূৰ্ণ মোৰ জীৱনৰ প্ৰতিযোগিতাখন হৈছে পৰাগ কুমাৰ দাসৰ তৰ্ক প্ৰতিযোগিতা আমি সকলোৱে জানো আৰু কিন্তু কভিডৰ কাৰণে তেওঁলোকে এখন ৰচনা প্ৰতিযোগিতা অনুষ্ঠিত কৰিছে তাত মই দ্বিতীয় স্থান অধিকাৰ কৰিছিলোঁ তাৰপিছত সাহিত্য সভাৰ অষ্টম শ্ৰেণীত থাকোঁতে সাহিত্য সভাই শতবাৰ্ষিকী সময়ত আয়োজন কৰা গল্প প্ৰতিযোগিতাত মই প্ৰথম স্থান অধিকাৰ কৰিছোঁ তেনেকৈ বিভিন্ন ধৰণৰ প্ৰতিযোগিতাত মই অংশগ্ৰহণ কৰিছোঁ আৰু এইটো মোৰ প্ৰথমবাৰ সৰ্বভাৰতীয় পৰ্যায়ৰ প্ৰতিযোগিতা মই বিচাৰি লৈছিলোঁ টিম আনচাং হিৰোজ আৰু তাৰ ভিতৰত চন্দ্ৰশেখৰ দাস আৰু অকণমলা দাসক মই বিচাৰি লৈছিলোঁ কিন্তু মোৰ ঘৰৰ ওচৰত তেওঁলোকৰ বিভিন্ন তথ্য পাতি মই লাভ কৰিছিলোঁ লগতে হোমেন বৰগোহাঁই 31 জানুৱাৰী 31 তাৰিখে 1992 চনত নতুন দৈনিকত এখন এটা লিখিছিলে যে তেওঁ চন্দ্ৰশেখৰ দাসৰ বিষয়ে এখন উপন্যাস আৰম্ভ কৰিছিলে যিখন তেওঁ কেতিয়াও সম্পূৰ্ণ কৰিব নোৱাৰিলে লগতে তেওঁৰ দুখন উপন্যাস অস্তৰাগৰ সূৰ্য আৰু হাউদৰ পুতেকে নাও মিলি যায় যিটো হৰগোবিন্দ লাইব্ৰেৰীৰ কথা লিখিছে সেই সকলোবোৰ চন্দ্ৰশেখৰ দাসৰ চৰিত্ৰত অনুপ্ৰাণিত হৈ তেওঁ লিখিছিলে